এই নিয়োগৰ বতৰটি জড়িত হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। তেওঁলোকৰ অফিচিয়েল ৱেবছাইট হৈছে www.ssc.gov.in। অনলাইন এপ্লিকেশ্যন 26 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ কৰি 18 মাৰ্চলৈকে পাৰিব আৰু কম্পিউটাৰ বেছটো 6 আৰু 8 মাৰ্চৰ পৰা আৰম্ভ হোৱা কথা। যদি শিক্ষাগত অৰ্হতাৰ কথা কওঁ তেতিয়াহ'লে ক্লাছ 10 পাছ। তাৰপিছত তেওঁলোকৰ নিজা ৱেবছাইট হৈছে https://ssc.gov.in। আৰু ইয়াৰ বাহিৰে অন্যান্য যদি কথা চাওঁ আমি, বিভিন্ন জবৰ কাৰণে বিভিন্ন ধৰণৰ লাগে শিক্ষাগত অৰ্হতা, কিন্তু ইন জেনেৰেল ক্লাছ কিবাটোৱে বিচাৰিছে, ক্লাছ 10 পাছ মূল যিটো মেট্ৰিকুলেশ্যন লেভেলৰে জি কে আৰু অন্যান্য বস্তুবোৰ দিব। আৰু সেই ৱেবছাইট গ'লে সকলো দেখা লাগিব। ধন্যবাদ।